তোমাৰ ওপৰত মোৰ বহুত বিশ্বাস আছিল কিন্তু তুমি সেই বিশ্বাসখিনি ধৰি ৰাখিব নোৱাৰিলা দেউতা ছোৱালীজনীয়ে নাই যেতিয়া মইনো কেনেকৈ তোমাৰ দেউতা হ'লো যোৱা খবৰ এটা কৰি আহক যোৱা ঘৰতে বহি এনেকৈ টেনশ্যন লৈ থকাতকৈ খবৰ এটা কৰি আহিলে ভালো লাগি থাকিব যোৱা তুমি কথাটো বেলেগ ফালে কিয় বনাইছা কথাটো ছিৰিয়াছ এজনী ছোৱালী ঘৰৰ পৰা নোহোৱা হৈছে তাতে সেই ছোৱালীজনী তোমাৰ নিজৰ বা তোমাৰ অকণো বেয়া লগা নাই তোমাৰ অন্তৰ বুলি কিবা এটা বস্তু আছে নাই গুণগুণ সকলো কথা নিজৰ দৃষ্টিৰে কিয় চোৱা তাই ঘৰখন এৰি থৈ গৈ মই খেলিব খোজা খেলখনত সহায়হে কৰিছে মা তুমি এইবোৰ কি কৈছা মই ধৰিব পৰা নাই কিবা বিপদত পৰিলে মাত্ৰ কবি ৰঞ্জুনৰ চাগে আন কাৰোবাৰ লগত অবৈধ সম্পৰ্ক আছে চৰি পলাশ মই তোমাক তেনেকৈ ক'ব নালাগিছিল ইমান দিনে তুমি যি কৈছা যি কৰিলা সেয়া মই শুদ্ধ বুলি ধৰি ল'লো যাৰ কাৰণে মই জীৱনত হয়তো বহুত ভুল কৰিলোঁ ইমানখিনি ত্যাগ কৰাৰ পিছত তুমি যেতিয়া মোক বুজি নাপালা এতিয়া আৰু একো লাভ নাই তোমাৰ কথামতে চলিলে এদিন মই বিপদত পৰিব লাগিব এতিয়াৰ পৰা মোক নিজৰ মতে চলিবলৈ দিয়া তোমাৰ কাৰণে কেৱল তোমাৰ কাৰণে মোৰ জীৱনত শান্তি নোহোৱা হ'ল মুখৰ মাত নোহোৱা হ'ল সুখ আনন্দ নোহোৱা হ'ল খাই বৈ জীয়াই থকাটোৱে মোৰ জীৱন হ'ল আৰু এনেকুৱা জীৱনক মই ক্ষীণ কৰোঁ সৰি পলাশ ইমান খং নাখাবাচোন প্লিজ অ মই স্বাৰ্থপৰ মই জানো কিন্তু কোনখিনিত জানানে মই মোৰ নিজৰ মানুহজনক সদায় নিজৰ কৰি ৰাখিব বিচাৰোঁ সেইখিনিতে মই স্বাৰ্থপৰ পাৰিজাত ইয়ালৈ আহিল তাত তোমাৰ প্ৰব্লেম মোৰ দেউতাক ইয়ালৈ আনি চিকিৎসা কৰাম বুলি ভাবিলোঁ তাতো তোমাৰ প্ৰব্লেম তোমাৰ নিজৰ দেউতাৰ পেঞ্চনৰ কামখিনি কৰি দিম বুলি ভাবিলোঁ তাতো তোমাৰ প্ৰব্লেম আৰে তুমি মোক মোৰ মতে জীয়াই থাকিবলৈ নিদিবাই নেকি আজি ৰুণজনৰ ইমান ডাঙৰ খবৰ এটা শুনিছোঁ তাই ক'ত আছে কি কৰিছে সেইটো চিন্তা কৰাটো মোৰ ভুল নেকি পুলিচে সদায় অপৰাধীক বিচাৰিয়েই ঘৰলৈ আহে কাৰণ এই সমাজখন পৰিষ্কাৰ কৰি ৰখাটো পুলিচৰ দায়িত্ব মানে ভয় নাখাব পুলিচ দেখিলে ভয় খোৱাটো অলপ স্বাভাৱিক মই পাটগিৰি অ'চি ডি পাটগিৰি মোৰ এই উপাধিটোৰ লগত অলপ মোৰ এই স্বভাৱৰ মিল আছে দাদাগিৰি মই সহ্য নকৰোঁ কাৰণ এই সমাজখনত সততে চলি থকা এই অপৰাধবোৰ বন্ধ কৰিবৰ বাবেই মই পুলিচ ফ'ৰ্চ জইন কৰিছোঁ নহয় মানে প্ৰথম চিনাকিতে বহুত কথাই ক'লোঁ নহয় কি কৰিব চিনাকি হ'লোঁ যেতিয়া মই আপোনালোকৰ ঘৰলৈ অহা যোৱাটো চলিয়েই থাকিব গতিকে মোৰ স্বভাৱটোৰ বিষয়ে জনাটো আপোনালোকৰ বাবে খুব দৰকাৰ চ' আপোনালোক এনেকৈ হঠাৎ আমাৰ ঘৰলৈ অহাৰ কাৰণটো মই জানিব বিচাৰিছোঁ কাৰণ
আমার চৌধুরী ফ্যামিলির চৌহদত আজিলৈকে কোনো পুলিশ অহা নাছিল। রাইট, কিন্তু পুলিশও মানুহে। মাত্র এই খাকি পোশাকযোর অল্প পার্থক্য আছে, কি করব? কেতিয়াবা সমাজখন নিকা করবলে আহিবলগীয়া। কইছো দেখুন, পাটগিরি দাদাগিরি মোর পছন্দ নয়। কিন্তু ম্যাডাম, আপনি যে এইমাত্র কলে চৌধুরী চৌহদত এতিয়ালৈকে পুলিশ অহা নাই, কিন্তু এখন কথা ম্যাডাম, হস্তিরও পিছলে পাও আর সজ্জনেরও ঘুরে নাও। নিশ্চয় কিবা ঘটনার রহস্য আছে, নহলে যেন পুলিশ আহে। বাৰু আপোনালোক বহকচোন। নালাগে, আপোনালোকে নিশ্চয় কিবা কাৰণতে আমাৰ ঘৰলৈ আহিছিলে, কওকচোন। অবিনাশ চৌধুৰী আৰু মৃত্তিক চৌধুৰী ঘৰত আছেনে? এখেত নাই, ওলাই গৈছে। মৃত্তিক আমাৰে ল'ৰা, সি ভিতৰতে আছে। কাইলৈ অলপ তেখেতক মাতক। কাবেৰী যাচোন। অলপ খোদপোচ কৰিবলগীয়া আছে, আপোনালোকৰ ওপৰত এটি গোচৰ ৰুজু হৈছে। গোচৰ? হয়, খোদপোচ কৰে, সকলোকে কৰে। প্ৰথমে অবিনাশ চৌধুৰী আৰু মেট্ৰিক চৌধুৰীৰ পৰা আৰম্ভ কৰোঁ নে কি কয়? মই বাদগিৰি, আসামীর দাদাগিরি মই সহ্য নব। আপনার বাইরে চোখ। Yes, sir. Yes, sir. দাদা, ও দাদা, ঘরলে দেখুন পুলিশ আহিছে। পুলিশ? ও মানে রুঞ্জুন বর ঘর মানুহে আমার এগেনস্টত কিবা কেস দিছে নেকি? নহলে কিয় আহিব? তার মানে আমার প্রেস্টিজ লস্ট হবলে সেই মানুষগুলি আমার উপর কেস দিছে? কেস দিয়া তো ডর কথা নহয়, সকলে সকলের উপর কেস দিব পারে। কিন্তু আসল কথাটা হল তদন্ত, বিচার, রায় আর শাস্তি, আর এইকেটার উপর এই পাটগিরিয়ে গুরুত্ব দিয়ে। দেখিলি মৃত্তিক, মই কোৱা নাছিলো সিহঁতে আমাৰ ওপৰত কেচ দিছে? মৃত্তিক চৌধুৰী এজন সু ব্যৱসায়ী। নাইছ টু মিট ইউ। সেম হিয়াৰ। মই অহাৰ উদ্দেশ্যৰ কথা এখেত মানে আপোনাৰ পূজনীয় মাক কৈছোঁ, মই ৰিপিট নকৰোঁ, এখেতক বুজাই দিব। কথা ৰিপিট কৰি কোৱাটো মোৰ অভ্যাস নাই, গতিকে আজি আবেলি 4 বজাৰ ভিতৰত আপুনি আৰু আপোনাৰ দেউতা অবিনাশ চৌধুৰী থানাত হাজিৰ হ'ব বুলি আশা কৰোঁ। আশাত চেঁচা পানী নাঢালিব, মোৰ বেয়া লাগিব, আৰু তেতিয়া অলপ মই মানুহজন কঠোৰ হৈ পৰোঁ। আৰু এতিয়াই কৈ থওঁ, ৰুঞ্জুন বৰা লেডিগৰাকী নিৰুদ্দেশ হোৱাৰ অভিযোগত আপোনালোক সকলোবোৰে অভিযোগ, গতিকে আইনৰ কামখিনি কৰাত আমাক অলপ সহায় কৰিব। সকলোবোৰ আমি বিচৰা মতে থানাত উপস্থিত হ'ম। কিন্তু ছাৰ, ইয়াত নহয়, থানাত। যি কয় থানাত কব, তাতেই শুনিম, কাৰণ সকলো কামৰে এটা পৰিৱেশ লাগে, নহয় জানো? তেতিয়াহ'লে আহোঁ, পিছে এজন এজনকৈ থানাতে লগ পাম। আহোঁ। আৰু সহ্য নহয় এই মলয়া চৌধুৰীয়ে, আৰু সহ্য নকৰে।
পৰি আ পৰি চাই ফেলাচোন অ জেঠাই ইহতে ইমান দেৰিলৈকে অহা নাই তাত কি হৈছে ফোন এটা কৰিতো খবৰ এটা দিব পাৰে মোৰ বৰ চিন্তা হৈছে অ বৰমাহত বা তাত কি বিপদত পৰিছে সেইটো হয় আলি কি হ'ল কি হ'ল কচোন ৰুণৰ খবৰ কি কি পালি ক অশ্ৰু কি হ'ল বৰমা অশ্ৰু চাওঁ তই কন্দা কটা শুন কৰিছ যে কি হ'ল ক ৰুণৰ কি খবৰ পালি ক অ বৰমা কি হৈছে নকয় কিয় অশ্ৰু তাই নাই কি নাই হয় নেকি কেতিয়া এই মাত্ৰ হে ভগৱান চৌধুৰীৰ ঘৰৰ মানুহে এনেকুৱা এটা কাম কৰিব পাৰেনে পুলিচ অ তাৰমানে কথাটো সঁচা আৰু কি কি হয় মোক কৈ থাকিবিচোন দেই কি হ'ল দত্তনী আপুনি দেখোন কিবা ঘটনা ডাঙৰেই চৌধুৰীৰ ঘৰৰ বোৱাৰীজনী ৰাতিয়ে নাইকিয়া হ'ল এতিয়ালৈকে বিচাৰি পোৱা নাই হেনো কিছু সময়ৰ আগতে বোৱাৰীৰ মাকৰ ঘৰৰ মানুহ আহি কিবা তৰ্ক বিতৰ্ক কৰিছিল তাৰমানে বোৱাৰী মাকৰ ঘৰলৈ যোৱা নাই ৰ'বচোন ৰ'ব তেতিয়াহ'লে তাই গ'ল ক'লৈ এতিয়াহে কথাবোৰ পোহৰলৈ আহিছে বোৱাৰীজনীক বোলে সিহঁতৰ ঘৰৰ মানুহে বৰ অত্যাচাৰ কৰিছিল সিহঁতৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰিয়ে চাগে বোৱাৰীজনী এনেকুৱা এটা সিদ্ধান্ত ল'লে কিছু সময়ৰ আগতে পুলিচো আহিছে নহয় অ ঘটনা সৰু হৈ থকা নাই পুলিচ আহিছে যেতিয়া ডাঙৰেই সকলোতকৈ ডাঙৰ ঘটনাটো কি এতিয়া জানেনে নাই কি বাৰু চৌধুৰীৰ ফেমিলিয়ে বোৱাৰী আকৌ হত্যা কৰিছে বুলিহে প্ৰচাৰ ওলাইছে হত্যা কি কয়হে দত্তনী অ বোৱাৰীজনীৰ সুমুত্ৰ এতিয়ালৈকে নাই পুলিচেও যেতিয়া অনুসন্ধান কৰি বিচাৰি পোৱা নাই তেতিয়াহ'লে এইটো পৰিকল্পিত হত্যা হ'বও পাৰে কিন্তু এনেকুৱা হ'ব পাৰে জানো কিনো ডাঙৰ কথা ডাঙৰ ডাঙৰ ঘটনাবোৰ এনেকুৱা ডাঙৰ মানুহৰ ঘৰতে হয় মিছেছ চৌধুৰী যিহে মানুহ নিজৰ প্ৰেষ্টিজৰ কাৰণে যিকোনো কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে এৰা কথাটো চিন্তাৰ বিষয় পুলিচ আহিছে যেতিয়া আমাৰ মহিলা সমিতিও বহি থাকিব নালাগে এজনী বোৱাৰীক নিৰ্যাতন কৰিব আমি কি চাই থাকিম ইয়াৰ উচিত তদন্ত হ'বই লাগিব দোষীয়ে শাস্তি পাবই লাগিব কথা কৈছে আপুনি আমিও যাব লাগিব একো যদি ঘটনাই নহয় ঘৰৰ পৰা বোৱাৰীজনী নাইকিয়া হ'ব কেনেকে মই এটা কথা ভাবিছোঁ আপোনালোকে বা কি কয় নাজানো আমি ক্লাবৰ প্ৰতিগৰাকী মেম্বাৰক ফোন কৰি এখন মিটিং দিওঁ আৰু সকলোৱে মিলি এবাৰ মিছেছ চৌধুৰীৰ ঘৰৰ পৰা আহোঁ আৰু কথাবোৰ মিছেছ চৌধুৰীৰ ফেমিলিকো সোধোঁ আমাৰ যদি কিবা কাৰণত সন্দেহ হয় তেতিয়াহ'লে আমি পুলিচক হেঁচা দিব লাগিব কাৰণ এইবোৰ মানুহে টকাৰ বলত ডাঙৰ ঘটনা এটা কৰিও লুকুৱাই ৰখাটো একো ডাঙৰ কথা নহয় অ'কে মই ৰেডি আছোঁ আপোনালোকে যি সিদ্ধান্ত লয় মই পক্ষপাতী মাত্ৰ উচিত বিচাৰ হ'ব লাগিব আপোনালোকে চাগে নিশ্চয় গম পাইছে মই আপোনালোকক ইয়ালৈ কিয় মাতিছোঁ আপোনালোকৰ নামত এটি কেছ ৰেজিষ্টাৰ হৈছে আপোনালোকৰ বোৱাৰী নিৰুদ্দেশ হোৱাৰ কথাটো এতিয়াৰ পৰা কেছটোৰ তদন্ত আৰম্ভ হৈছে প্ৰভাত বৰাৰ এটি গোচৰৰ ভিত্তিত ৰুণজুনৰ নিৰুদ্দেশক লৈ আপোনালোকৰ ঘৰখনেই দোষী গতিকে মোৰ কিছু কথা আপোনালোকক সোধপোছ কৰিবলগীয়া আছে মোৰ প্ৰশ্নৰ সঠিক উত্তৰ দিব ৰুণজুন বৰা আৰু মৃত্তিক চৌধুৰীৰ বিয়াখনৰ সম্পৰ্কে প্ৰভাত বৰাই মোক কিছু কথা অৱগত কৰিছে তেওঁলোকৰ পৰা সকলো শুনিলোঁ এতিয়া আপোনালোকে কওক আচলতে ঘটনাটো হৈছিল কি কাবেৰী দেউতাৰলৈ ফোন এটা কৰোঁচোন কৰিছোঁ কিন্তু কোনোৱে ফোন ৰিচিভ কৰা নাই আমাৰ ঘৰলৈ পুলিচ অহাৰ কথাটোত কোনোবাই দেখিছিল নেকি দেখিছে পুলিচৰ গাড়ীখন বাহিৰত দেখি মানুহবোৰে বৰকৈ চোৱা দেখিছোঁ দেখিলি এইবোৰ মানুহে আমাক কিমান পৰ্যায়ত অপমানিত কৰিলে এনেকুৱা মানুহৰ লগত সম্পৰ্ক কৰিলে এনেকুৱাই হয়
এয়া মোর কথা মানি নলার ফল। যখন ঘর সহরত পুলিশ আজিলেক হাজির হওয়া না সেইখান ঘর সেই সামান্য মানুষ ঘর কারণে পুলিশ আহিবলগা হল, আমার উপর কেস দিয়ে। আইনক কেন হাতর মুঠিত রাখব লাগে সেয়া চৌধুরী ফেমিলি ভালক জানে। ওমা দাদা আর দেউতাক বার পুলিশে নয়ারে একো করব নয়ারে, আমি ওলোটাই সিহতর উপর কেস দিম আর আমাক মানহানি করার জরিমনা সিহতে ভরিব লাগিব। আর ইমান টকার জরিমনা ভরিব লাগিব যে সিহতে মাতিয়ে ভেটিয়ে বেছিল তার ধার খুঁজিব নোৱাৰিব। আমাক আইনর ভয় দেখুৱায়। সন্মান হেরাল যেতিয়া এতিয়া সন্মানলৈ চালে নহব, আমিও প্রত্যুত্তর দিব লাগিব। দিম প্রত্যুত্তর দিম, তেওঁলোককে দেখুৱাই শর্মিলা আর মৃত্তিকর বিয়া পাতি দিম, তেতিয়া গম পাব আমি কোন। কিন্তু এটা কথা বাইদি, পুলিশে কোয়া শুনেছিল বৌহতর ঘরের মানুষে কেবল দাদা আর সারর উপরতে কেস করা নাই, ঘরের সকলের উপর কেস করেছে শর্মিলা বাইদি পর্যন্ত। কি আর সেইটাই যদি হয় আমি সকলো থানালৈ যাব লাগিব, মোর দেখুন এইবর ভয়হে লাগিছে। চুপ, ভয় লাগে পুলিশে সুদিলে কই দিবি, মিছা কথার আশ্রয় লৈ বিয়া হয় কেনেকৈ সেইজনী ঘরখন খুলি খুলি খাইছিল, দাদা আর আমার ঘরখনক কেনেকৈ ধ্বংস করেছিল। তাইক মই সহজভাবে লব নোৱাৰো, তাৰ মানে তাইক মানসিক অত্যাচার করা হয় নেকি? আর যদি হয় তার ব্যতিক্রম আপুনিও নহয়, গতিকে আনৰ আগত মোক দোষী করার আগতে কথাটো ভালকৈ ভাবি চোৱাটো উচিত। তুমি কথাবোৰ সন্দেহ করার নিচিনা কৈছা যে। সন্দেহ কৰিবলগীয়া কাম কৰিছা যেতিয়া সন্দেহটো কৰিমে। কি সন্দেহ কৰিবলগা কাম কৰিলো মই? অযথা তর্ক নকৰিবা পলাশ, মোৰ প্ৰশ্নৰ পৰা ফালৰি কাটি চালে বেৰে কোবাই তৰ্ক কৰি থকাৰ মোৰ শক্তিও নাই আৰু ধৈৰ্যও নাই। পুনে পুনে সুধিছো মোৰ প্ৰশ্নৰ তুমি পুনে পুনে উত্তৰ দিয়া, বাক নি তুমি কত ৰাখিছা? কি কৈছা তুমি? কিন্তু আন্টি, মানুহে যিমানেই নকক্ষ্য সঁচা কথাটো এদিন প্ৰুভ হবই। অতি কম সময়ৰ ভিতৰতে বহুত মুখ দেখিলো তো, সেই মুখৰ ভিতৰৰ এজনেই পলাশ দত্ত, যাৰ মুখৰ আঁৰত লুকাই আছে আন এখন মুখ। কি করলে এইবুর, কি করলে এইবুর, ঘরখন ধ্বংস করে দিলে, লাজ সম্মান সকলো শেষ, এনে কই থাকিবলে হলে মই পগলা হৈ যাম। ব্ল্যাকস্টোন অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কোপাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ, সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G আর ISL সিজন 4 ফিউচার হে ফুটবল।